Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি আমি এই ভিডিওটোত BC সেকেন্ড সেমিস্টার ডিফারেন্সিয়াল ইকুয়েশন পেপারখনৰ অন্য এটা টপিক ডিসকাস কৰিব গৈ আছো আৰু এই টপিকটো হৈছে the solution of second order differential equation with constant coefficient. ঠিক আছে, second order linear differential equation with constant coefficient যেটো ইকুয়েশন হয় second order linear differential equation তাৰ বাবে আমি কি কৰিম সলিউশন কি হ'ব আৰু সলিউশনবোৰ আমি কেনেদৰে ফাইন্ড আউট কৰিব পাৰো সেই আমি যিবোৰ মেথড হয় সেই মেথডবোৰ আমি লাৰ্ন কৰিম ওয়ান বাই ওয়ান আমি ধুনিয়াকে লাৰ্ন কৰিম ঠিক আছে সো এটা জেনাৰেল তোমালোকে যদি লিনিয়াৰ জেনাৰেল second order linear differential equation জনালোকে কনসিডার কৰা তাৰ স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব তোমালোকে মই আগৰ ভিডিও বিলাকটো কৈছো যে d to the power n y divided by dx to the power n plus a1 d to the power n minus 1 y divided by dx to the power n minus 1 so plus a2 d to the power n minus 2 y divided by dx to the power n minus 2 plus dot so on to last term to hobo an y and this equal to x আৰু ইয়াতে এই x টো আমি নন হোমোজেনিয়াস টার্ম বুলি কওঁ মই আগৰ ভিডিওটো কৈছো এই x টো কি বুলি কোৱা হয় নন হোমোজেনিয়াস টার্ম বুলি পেলাই কনসিডাৰ কৰা হয় আৰু যদি x equal to যদি 0 কনসিডাৰ কৰা হয় তেনে হলে এই ইকুয়েশনটোক এই লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুয়েশনটোক সেকেন্ড অৰ্ডাৰ linear differential equation to আমি কি কম homogeneous linear second order differential equation with constant coefficient বুলি বলে আমি কনসিডার কৰিম ঠিক আছে সো এই ইকুয়েশনটোৰ বাবে যেটো জেনাৰেল সলিউশন হ'ব ইয়াৰ জেনাৰেল সলিউশনটো স্ট্ৰাকচাৰটো হয় the general solution of one এটো ইকুয়েশন নম্বৰ 1 দি দিয়া ইয়াৰ 1 টু জেনাৰেল সলিউশনটো কি হয় তোমালোকে মন কৰিব y equal to CF plus PI ঠিক আছে এই ইডিয়া কথাটো হল তোমালোকে মই ডাইৰেক্টলি লিখি দিলো CF PI তোমালোকৰ কোৱেশ্চন আহিব পাৰে যে তোমালোকে ভাবিব পাৰে যে what is CI and what is PI সো মই এইখিনি কথাও ডেসক্ৰাইব কৰি দিম তো CF কি হয় PI কি হয় ডেসক্ৰাইব কৰি দিম আৰু লগতে তোমালোকক CF আৰু PI কেনেদৰে ক্যালকুলেট কৰা যায় তো সেইবোৰ মেথড মই তোমালোকক এই ভিডিওটোৰ জৰিয়তে লাহে লাহে মই তোমালোকক সেই কনসেপ্টবোৰ ক্লিয়াৰ কৰি দিম ঠিক আছে আৰু লগতে মই এটা কথা কৈ লওঁ আগতে সো এই ভিডিওটোত যেটো ভিডিও তোমালোকে প্ৰেজেন্টলি চাই আছা এই ভিডিওটোতে এই গুটেখিনি কথা কমপ্লিট কৰিব নোৱাৰিব পাৰো যেহেতু ভিডিওৰ লেংথটো বহুতখিনি বাঢ়ি যায়গৈ সো মই সমাপ্ত কৰিব লগা হয় আধাতে সো তোমালোকে কন্টিনিউয়াসলি ভিডিওবোৰ চাই যাবা মই তোমালোকক সাজেষ্ট কৰিছো যে কন্টিনিউয়াসলি তোমালোকে এই কন্টিনিউটিটো মেইনটেইন কৰিবা তোমালোকে ধুনিয়াকে ভিডিওবোৰ চাই আহিবা সো প্ৰত্যেকটো ভিডিওৰ লগত প্ৰত্যেকটো ভিডিওৰে তোমালোকৰ লিংক আপ হৈ থাকে আৰু মই ধুনিয়াকে সিস্টেমেটিক ওয়েত তোমালোকক প্লেলিষ্টত সন্নিবিষ্ট কৰি দিছো প্ৰত্যেকটো ভিডিওয়ে তোমালোকে ধুনিয়াকে চাই যাবা আৰু তোমালোকে সিস্টেমেটিক্যালি চাই আহিলে প্ৰত্যেকটো বস্তুৱে ধুনিয়াকে বুজাত তোমালোকৰ সহায় হ'ব ঠিক আছে সো তোমালোকে এই ভিডিওটো তোমালোকে ধুনিয়াকে চাবা আৰু এই ভিডিওটো চোৱাৰ লগে লগে তোমালোকৰ কেনেকে এটা লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুয়েশনৰ বাবে আমি জেনাৰেল সলিউশনটো আমি ফাইন্ড আউট কৰো সেই কথাখিনি তোমালোকে ধুনিয়াকে বুজি পাবা ঠিক আছে তো the general solution of one can be written as কেনেকে y equal to CF plus PI ইয়াতে PI কি হয় মই কইলো সৰি ফার্স্ট CF কি হয় কইলো সো CF এর ফুল ফর্ম তো কি হয় মই কেনেকে ক্যালকুলেট কৰিব লাগে হেবোৰ শিকামে ফার্স্ট তোমালোকে CF বুলি এটা শর্ট এব্রিভিয়েশন লিখা হৈছে CF লিখা হৈছে তো CF টু মিনিং টু হৈছে complementary function ঠিক আছে ইয়াৰ মিনিং টু হৈছে complementary function ঠিক আছে নেক্সট তোমালোকে চোৱা এই PI মিনিং টু হৈছে কি তোমালোকে ভালকে চোৱা PI means particular integral ঠিক আছে CF এর মিনিং টু হৈছে complementary function আৰু PI মিনিং টু হৈছে particular integral এতিয়া কথাটো হল কোৱেশ্চনটো হৈছে যে এটা সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুয়েশনৰ বাবে তোমালোকে এটা কথা গম পাইছা যে জেনাৰেল সলিউশনটো কি হয় যে এই CF আৰু প্লাস PI যদি আমি এড কৰি দিও আমি জেনাৰেল সলিউশনটো পাই যাও এটা আৰু CF মানে কি বুজি পাইছা যে CF means complementary function and PI means particular integral এটা কথাটো হল
যে আমি পাৰ্টিকুলাৰ এনেকুৱা এটা ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ বাবে আমি CF আৰু PI কেনেদৰে ফাইণ্ড আউট কৰিম আৰু এটা ইয়াৰ আগতে মই আৰু এটা কথা কৈ লওঁ এই CF আৰু PI ক্যালকুলেট কৰাৰ আগতে কেনেকৈ ক্যালকুলেট কৰিব লাগে সেই কথাখিনি কোৱাৰ আগতে আৰু এটা কথা কৈ লওঁ যে যদি ইন কেস ইফ এই যিটো নন হোমোজেনিয়াছ টাৰ্ম সেই টাৰ্মটো যদি 0 হৈ যায় x = 0 হৈ যায় that means right hand side টাৰ্মটো যদি 0 হয় তেনেহলে তোমালোকে এটা কথা ভালকে মন কৰিবা যে ইয়াত যেটো জেনাৰেল সলিউশন হয় then the general solution will be কি হ'ব তোমালোকে মন কৰিবা will be in this case will be কি হ'ব y = only CF থাকিব ইয়াত PI টো প্ৰেজেন্ট নাথাকিব ঠিক আছে only complementary function টো আমি ক্যালকুলেট কৰি দিলে এই যেটো homogeneous linear differential equation আছে সেই linear differential equation টোৰ বাবে homogeneous linear second order linear differential equation with constant coefficient ৰ বাবে আমি কি পাই যাম সলিউশন টো আমি পাই যাম ঠিক আছে সো এই কথাখিনি তোমালোকে ধুনিয়াকৈ মনত ৰাখি লবা এতিয়া আমি one by one complementary function আমি কেনেকৈ ক্যালকুলেট কৰিম PI আমি কেনেকৈ ক্যালকুলেট কৰিম সেইবোৰ আমি সম্পৰ্কে আমি ভালকে আলোচনা কৰিম ঠিক আছে সো তোমালোকে এতিয়া আমি কেনেকৈ CF ক্যালকুলেট কৰিম সেই সম্পৰ্কে আমি ফাৰ্স্ট লাৰ্ন কৰিম দেন আমি PI কেনেকৈ ক্যালকুলেট কৰিম সেইবোৰ আমি আলোচনা কৰিম ঠিক আছে টু ফাইন্ড সো ফাৰ্স্ট আহো complementary function কেনেদৰে আমি ক্যালকুলেট কৰিব পাৰো সো what will be the algorithm to find the CF of a particular second order linear differential equation with constant coefficient so to find complementary function of the given equation means মই ক'ব বিচাৰি আছো ইয়াতে আমি second order linear differential equation with constant coefficient আমি পঢ়ি আছো ইয়াতে আমি complementary function তাৰ সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে সো কেনেকৈ ফাইন্ড আউট কৰিব লাগে complementary function টো সো তোমালোকে অলপ আগতে মই differential equation টো লিখি দিছিলো কেনেকুৱা ধৰণে তোমালোকে সোৱা মন কৰিবা যে আমি লিখিছিলো কে d to the power n divided by y dx to the power n সো প্লাস লিখিছিলো a1 d to the power n minus 1 y divided by dx to the power n minus 1 right so plus লিখিছিলো a2 d to the power n minus 2 y divided by dx to the power n minus 2 so plus dot so on লিখিছিলো an into y equal to আমি x লিখিছিলো আৰু এটো আছিল non homogeneous linear differential equation with constant coefficient or যেটো স্ট্ৰাকচাৰ হয় এই স্ট্ৰাকচাৰটো ঠিক আছে এতিয়া সো এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোকে আমি এটা বেলেগ ফৰ্ম দিব পাৰো ঠিক আছে কেনেকৈ সেই ফৰ্মটো দিব পাৰো মই তোমালোকক দেখুৱাই দিছো যে মই ইয়াতে এটা বেলেগ ধৰণে লিখিম ইয়াতে চোৱাচোন ইয়াতে পুট মই লিখিছো পুট কি পুট কৰিব কৈছো এই ইকুৱেশ্যনটোত পুট dx equal to d ঠিক আছে ddx equal to যদি মই d পুট কৰো এই ইকুৱেশ্যনটোত ঠিক আছে সো ddx equal to যদি d পুট কৰো তো কি পাম এই ইকুৱেশ্যনটো কি হলো ট্ৰান্সফৰ্ম হ'ব তোমালোকে ভালকে মন কৰিবা ইয়াতে এই ইকুৱেশ্যনটো কি হলো ট্ৰান্সফৰ্ম হ'ব সো মই দেখুৱাই দিছো সো পুটিং ddx equal to d this equation 1 transform to so equation number 1 বুলি দি দিয়া the equation of putting this value that is ddx equal to d 1 transform to কি হলো ট্রান্সফর্ম হৈ যাব এতিয়া সোয়া ddx equal to d হয় রাইট এতিয়া সোয়া ইয়াতে যদি আমি d to the power n লগাই দিও ঠিক আছে that means d মই ক'ব বিচাৰিছো যে ddx equal to যেহেতু আমি d লৈছো so d to the power n divided by dx to the power n কি হ'ব d to the power n হ'ব that means d to the power n dx to the power n means কি হয় যে আমি n টাইম ডিফারেন্সিয়েট কৰিম so n টাইম ডিফারেন্সিয়েট যেতিয়া কৰিম আমি কি হ'ব d to the power n বুলি লিখিম so আমি ddx যদি এবাৰ so ইয়াতে এবাৰ যদি ডিফারেন্সিয়েট কৰো আমি d1 লিখিছো ৰাইট that means ইয়াত একো নাই মানে 1 আছে ন so 1 লিখা লগে লগে so একো নাই মানে means 1 আছে গতিকে 1 টো আমি লিখিব পাৰো ইয়াতে তাক তেতিয়া আমি কি লৈছো d লৈছো যদি n টাইম ডিফারেন্সিয়েট কৰো তেতিয়া আমি কি হ'ব d to the power n হৈ যাব so like যদি d so in the similar way so d to the power 2 divided by dx to the power 2 যদি লিখো তাত কি হ'ব d স্কয়ার হ'ব ঠিক আছে in the similar way আমি যদি ইয়াতে
এই টাৰ্মটোৰ কথা কওঁ দ্যাট মিন্স এই টাৰ্মটোৰ কথা কওঁ ইয়াত আমি এই টাৰ্মটোৰ কথা মন কৰা যদি তোমালোকে দেখিবা যে ইয়াত d টু দি পাৱাৰ n - 1 ডিভাইডেড বাই dx টু দি পাৱাৰ n - 1 আছে গতিকে ইয়াত কি হ'ব d টু দি পাৱাৰ n - 1 হ'ব সো ইন দা সিমিলাৰ ওয়ে আমি টাৰ্ম বিলাক লিখি আমি ধুনিয়াকে এই ইকুৱেশ্যনটো কি হৰে ট্ৰান্সফৰ্ম হ'ব পাৰে আমি ইয়াতে লিখি লম ধুনিয়াকে ঠিক আছে সো ইয়াতে তোমালোকে মন কৰিবা আমি d টু দি পাৱাৰ n ডিভাইডেড বাই dx টু দি পাৱাৰ n অৰ ঠাইত কি লিখিম এতিয়া d টু দি পাৱাৰ n ইনটু y ঠিক আছে y টো আছে তো প্লাস a1 এতিয়া d টু দি পাৱাৰ n - 1 ডিভাইডেড বাই dx টু দি পাৱাৰ n - 1 অৰ ঠাইত কি লিখিম d টু দি পাৱাৰ n - 1 ইনটু y লিখিম ইন দা সিমিলাৰ ওয়ে a2 d টু দি পাৱাৰ n - 2 ডিভাইডেড বাই dx টু দি পাৱাৰ n - 2 ঠাইত কি লিখিম d টু দি পাৱাৰ n - 2 লিখিম ইনটু y so plus dot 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 so on an into y equal to x হৈ যাব ঠিক আছে so equation 1 on taking d that means on putting d dx equal to d equation 1 transform to this equation তোমালোকে দেখিছা ক্লিয়াৰলি এই ইকুৱেশ্যনটোলে ট্ৰান্সফৰ্ম হৈ যাব তো এইখিনি কথা সহজ ভাবে তোমালোকে বুজি ল'ব লাগিব ধুনিয়াকে তেতিয়া তোমালোকৰ কমপ্লিমেন্টাৰী ফাংচন ক্যালকুলেট কৰোতে তো কোনো ধৰণৰ অসুবিধা নোপোৱা ঠিক আছে সো এটো হৈ গল সো ইয়াৰ পৰা তোমালোকে মন কৰিবা y টো যদি আমি কমন লৈ লওঁ সবতে y টো প্ৰেজেন্ট আছে দেখিছা না লেফট হ্যান্ড সাইডত সো ইয়াৰ পৰা যদি আমি y টো কমন লৈ লওঁ d টু দি পাৱাৰ n a1 d টু দি পাৱাৰ n - 2 প্লাস ইয়াত a2 আছিল সৰি ইয়াত a2 হ'ব d টু দি পাৱাৰ n - 2 প্লাস dot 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 an into y equal to x হৈ যাব দেখা পাইছা ক্লিয়াৰলি সো আমি লেফট হ্যান্ড সাইডত যদি y টো কমন লওঁ তো ব্ৰেকেটত থাকিব d টু দি পাৱাৰ n plus a1 d টু দি পাৱাৰ n - 2 plus a2 d টু দি পাৱাৰ n - 2 plus dot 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 an equal to an into y equal to আমি কিমান পালো x পালো এটা তোমালোকে ক্লিয়াৰলি ইয়াত দেখ তোমালোকে যদি অবজাৰ্ভ কৰা দেখিবা যে এই ব্ৰেকেটৰ ভিতৰত যিখিনি টাৰ্ম আছে তাত এই টাৰ্মখিনিক আমি এজ এ ফাংশন অফ d বুলি লিখিব পাৰো কাৰণ ইয়াত d ইন টাৰ্মস অফ d এটা পলিনোমিয়েল তোমালোকে দেখা পাই আছা ঠিক আছে সো ইয়াক আমি কেনেকৈ লিখিব পাৰো সো f of d বুলি বলে আমি লিখিব পাৰো f of d into y equal to আমি কি লিখিব পাৰো x বুলি লিখিব পাৰো since this term inside a bracket is a function of d হয় সো আমি f of d into y equal to x লিখিব পাৰো ৰাইট সো এইখিনি কথা তোমালোকে ভালকে বুজি লোৱা এতিয়া তোমালোকে ভালকে মন কৰা তো এইটো ইকুৱেশ্যন নম্বৰ তোমালোকে 2 বুলি দি লোৱা ঠিক আছে সো এইখিনি কথা তোমালোকে লিখি লোৱা সো ইয়াৰ পাছত তোমালোকে চাবা ভালকে মন কৰিবা তোমালোকে যদি ভালকে মন কৰা দেখিবা যে let আমি এজিউম কৰি লৈছো let equation 2 is equivalent to আমি কনসিডাৰ কৰো যে এই ইকুৱেশ্যনটো এই 2 নম্বৰ যেটো ইকুৱেশ্যন হয় that means fd that means এই ইকুৱেশ্যনটো যে ইকুইভ্যালেন্ট টু আমি এটা বেলেগ এটা ইকুৱেশ্যনৰ লগত ইকুইভ্যালেন্ট বুলি কনসিডাৰ কৰিলো যদি সাপোজ কৰি লোৱা হয় যে যেহেতু এটো এটা পলিনোমিয়েল হয় ঠিক আছে সো দিস ইজ এ পলিনোমিয়েল অফ ডিগ্ৰী n সো এই পলিনোমিয়েলটোৰ কাৰণে সোৱা n ডিগ্ৰী পলিনোমিয়েল এটাৰ কাৰণে ম্যাক্সিমাম ৰুট কেটা থাকিব n টা ৰুট থাকিব সো এইটো পলিনোমিয়েলৰ কাৰণে যদি আমি n টা ৰুট থকা বুলি আমি কনসিডাৰ কৰো আৰু সেই ৰুট কিটা আমি যদি ধৰি লওঁ সে হে দিস ৰুটস আমি যদি এজিউম কৰি লওঁ সে m1 m2 dot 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 mn তেতিয়া হলে আমি এই পলিনোমিয়েলটোৰ কাৰণে আমি এটা ইকুইভ্যালেন্ট ফৰ্ম আমি লিখিব পাৰিম কেনেকে যে d1 কেনেকে লিখিব পাৰিম d minus m1 into d minus m2 এটো এই পলিনোমিয়েলটোৰ কাৰণে n টা ৰুট থাকিব গতিকে আমি এনেকে লিখিব পাৰিম d minus m1 into d minus m2 পূৰণ dot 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 এখানে পূরণ হৈ আছে d minus mn into y equal to আমি x বুলি বলে আমি লিখিব পাৰো ঠিক আছে সো এইখিনি লগে তোমালোকে ভালকে মন কৰা আৰু ধুনিয়াকে লিখি লবা ঠিক আছে
সো এইখিনি তোমালোকে লিখি লোৱা সো ইয়াৰ পাছত চোৱা তোমালোকে ভালকে এটা কথা মন কৰিবা যদি ইফ x is equal to আমি 0 বুলি কনসিডাৰ কৰো ঠিক আছে তেতিয়া এই ইকুৱেশনটো আমি কেনেকৈ লিখিম সো d minus m1 into d minus m2 dot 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 পূৰণ হৈ আছে গোটেইখিনি প্ৰডাক্ট হৈ আছে d minus mn y equal to আমি কি লিখিম 0 লিখিম ঠিক আছে ইয়াতে তোমালোকে চোৱা সো y cannot be equal to 0 so this y cannot equal to 0 গতিকে এইখিনি equal to 0 হ'ব কাৰণ y equal to যদি 0 হৈ যায় সলিউশনটো আমি কেনেকৈ পাম ঠিক আছে তো y equal to 0 হৈ গলে তো সলিউশনটো ট্ৰিভিয়াল সলিউশন হৈ যাব সো we are not talking about the trivial solution no আমাক লাগে cf লাগে ঠিক আছে so since y not equal to 0 so আমি কি কৰিম যে সলিউশনটো ফাইন্ড আউট কৰোতে এইখিনি ইকুৱেল টু আমি 0 কনসিডাৰ কৰিম সো হেতু কাৰণে আমি লিখিব লাগিব the solution of any one of the equation so any one of the equation d minus m1 y equal to 0 d minus m2 into y equal to 0 dot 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 d minus mn y equal to 0 তোমালোকে লিখি লোৱা ধুনিয়াকে y equal to 0 is also এইটো ইকুৱেশন নম্বৰ 3 দি লবা is also a solution of equation 3 ঠিক আছে that means কোৱা হৈছে যে এই কিটা ইকুৱেল টু that means এই টাৰ্মখিনি যেহেতু y not equal to 0 হয় সো এই টাৰ্মখিনি ইকুৱেল টু 0 হ'ব আৰু এই টাৰ্মখিনি ইকুৱেল কৰিলে আমি কি পাম the solution of any one of the equation that means এই কিটা টাৰ্ম যদি ইকুৱেল টু 0 কৰি দিও তেতিয়া আমি ইয়াৰ পৰা কি পাম যে d minus m1 that means এইখিনি টাৰ্ম যদি ইকুৱেল টু 0 that means ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো যে d minus m1 into y equal to 0 d minus m2 equal to y equal to 0 d minus mn into y equal to 0 এই কিটা কি হ'ব the solution এই কিটাৰ পৰা আমি যি কিটা সলিউশন পাম সেই কিটা সলিউশন is also a solution of কি হ'ব 3 হ'ব ঠিক আছে or solution of this equation ৰ কাৰণে সলিউশন হ'ব ঠিক আছে এতিয়া ইয়াৰ পৰা আমি কমপ্লিমেন্টাৰী ফাংচনটো কেনেকৈ আমি ক্যালকুলেট কৰিম এইখিনি তোমালোকে মই সিম্পল এক্সপ্লেনেশন দি পেলাই তোমালোকক বুজাই দিছো যে আমি একচুয়ালি কি কৰিব গৈছো কমপ্লিমেন্টাৰী ফাংচনটো ক্যালকুলেট কৰিব গৈছো আৰু তাৰ কমপ্লিমেন্টাৰী ফাংচনটো আমি ফাইন্ড আউট কৰোতে আমি কোনকিটা স্টেপ আমি ফলো কৰিব লাগিব সেইকিটা স্টেপ ফলো কৰিবৰ কাৰণে মই এইখিনি কথা কৈ লৈছো আৰু এইকিটা স্টেপ তোমালোকে ভালকে মন কৰি যোৱা বাকি লাষ্টত তোমালোকৰ যেটা প্ৰবলেমখিনি আমি কৰিম তোমালোকে ধুনিয়াকে প্ৰবলেমখিনি কৰিব পৰা হৈ যাব ঠিক আছে তো এইখিনি তোমালোকে বুজি পালা সো এতিয়া চোৱা তোমালোকে ভালকে কিছুমান কথা আছে ইয়াতে তোমালোকে মন কৰিব লাগিব এতিয়া মই এইখিনি স্টেপ মই তোমালোকক বুজাই দিলো এইখিনি তোমালোকে স্টেপ বুজি ৰখা এতিয়া আমি কমপ্লিমেন্টাৰী ফাংচন এটা এক্সাম্পল এটা লৈ লওঁ ফাৰ্স্ট তো সেই এক্সাম্পলটো বুজাই দিওঁ তাৰ পিছত তোমালোকে কমপ্লিমেন্টাৰী ফাংচন কেনেকৈ উলিয়াব লাগে সেই আইডিয়াটো একদম ভালকে আইডিয়াটো পাই যাবা ঠিক আছে মই এটা সিম্পল এক্সাম্পল লৈ লওঁ একচুয়ালি আমি এতিয়া যিখিনি কথা এক্সপ্লেইন কৰিলো যিখিনি কথা আমি পাতিলো কমপ্লিমেন্টাৰী ফাংচন ক্যালকুলেট কৰিবলৈ গৈ পেলাই আমি যিখিনি কথা আলোচনা কৰিলো সেই আলোচনাখিনি একচুয়ালি কি হয় তোমালোকে মেইন কথাটো হ'ল এইখিনি তোমালোকে যদি এনেকৈ বুজি ৰাখা একো আইডিয়া এটা ভালকে নাপাবা আই এম শিওৰ কাৰণ যদি যেতিয়ালৈকে এটা এক্সাম্পল মই নলওঁ তেতিয়ালৈকে তোমালোকে এইখিনি ইনকমপ্লিট হৈ ৰব এই কথাখিনি ভালকে বুজি নাপাবা গতিকে মই এটা ফাৰ্স্ট এক্সাম্পল লওঁ সেই এক্সাম্পলটোৰ লগত ৰিলেট কৰি পেলাই মই এইখিনি কথা এতিয়া তোমালোকক বুজাই দিবলৈ যত্ন কৰিম সো কমপ্লিমেন্টাৰী ফাংচন কেনেকৈ ক্যালকুলেট কৰিব লাগে ঠিক আছে এটা সিম্পল এক্সাম্পল লওঁ So example এটা লৈ লোৱাছোন solve
the differential equation d square minus d plus d square minus d plus 6 into y equal to 0 ঠিক আছে এই ডিফারেন্সিয়েল ইকুৱেশ্যনটো তোমালোকে মন কৰা তো এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো ইয়াতে ৰ'বাচোন এক ছেকেণ্ড ৰখিবা অকণমান ৰখি লোৱা মই বস্তুটো নিজে কনষ্ট্ৰাক্ট কৰি দিব লগা হৈছেতো তো অকণমান চিম্পল কিতাপত যিখিনি এক্সাম্পল দিয়া আছে অলপ কমপ্লিকেটেডকৈ দিয়া আছে তো মই ফাৰ্ষ্ট এটা বেছিক এক্সাম্পলৰ পৰা তোমালোকক ষ্টাৰ্ট কৰিব বিচাৰিছোঁ চ' নিজে কনষ্ট্ৰাক্ট কৰি দি আছোঁ তো গিভ মি এ ছেকেণ্ড to verify it whether it is correct or not d square minus d hole যদি ইয়াক আমি ফ্যাক্টরাইজ কৰো d square minus so it minus d দিয়া then it will be correct ঠিক আছে okay so solve this differential equation ঠিক আছে তো এই differential equation টো তোমালোকে যদি মন কৰা তোমালোকে দেখিবা ইয়াতে ভালকে যদি মন কৰি ইয়াক আৰু ফাৰ্দাৰ অলপ মই সিম্পলিফাই কৰি দিওঁ যে মই কৈছিলো কি কনসিডাৰ কৰিব দিছিলো সো ইনিশিয়ালি মই ষ্টাৰ্টিংতে তোমালোকক কৈছিলো যে মই d ইকুৱেল টু কি কনসিডাৰ কৰিব দিছিলো d ডিভাইডেড বাই dx বুলি কনসিডাৰ কৰিব দিছিলো ঠিক আছে এতিয়া চোৱা আৰু মই কৈছিলো যে d টু দি পাৱাৰ n কি হৈ যায় d টু দি পাৱাৰ n d ডিভাইডেড বাই dx টু দি পাৱাৰ n হৈ যায় সো n ৰ ডিফাৰেন্ট ভ্যালু পুট কৰি তোমালোকে d স্কয়াৰ d কিউব এই হাই অৰ্ডাৰ ডিফাৰেন্সিয়েল কোএফিচিয়েন্ট বিলাক তোমালোকে পাব পাৰিবা ঠিক আছে এটা সোয়া d স্কয়ার বুলি কলে কি হ'ব ইয়াত n ৰ ঠাইত যদি 2 পুট কৰিলে কি হ'ব d স্কয়ার ডিভাইডেড বাই dx স্কয়ার হৈ যাব ৰাইট সো মাইনাস d ঠাইত কি পুট কৰিব দিছো দ্যাট মিন্স n ইকুৱেল টু 1 হলে কি হ'ব d ইকুৱেল টু ddx হ'ব মাইনাস 6 ইনটু y ইকুৱেল টু 0 ঠিক আছে অৰ ইয়াক কেনেকৈ লিখিব পৰা যায় d স্কয়ার y ডিভাইডেড বাই dx স্কয়ার মাইনাস dy বাই dx মাইনাস 6y ইকুৱেল টু 0 that means differential equation to original differential equation to hol etu aru yage ami olop simplify kori that means eta beleg eta formot ami likhisu in terms of d keneke ami putting d equal to ddx ami put kori pele ami differential equation tumalok kete porikhat eneke dia thakibo ba notuba etu style dia thakibo tumalok convert kori lobo para etia jitu ami olop agore algorithm to pohisilu complementary function calculate koribo karone যে কমপ্লিমেন্টারি ফাংশন আমি কেনে ধৰণে ক্যালকুলেট কৰিব এলগৰিথমটো কমপ্লিট হোৱা নাছিলে কিন্তু মই সেই যিখিনি কথা অলৰেডি এক্সপ্লেইন কৰিছো সেই কথাখিনিকে বুজাবলৈ কাৰণে মই আকৌ এই এটা এক্সাম্পল লৈ লৈছো কাৰণ সেইখিনি কথা কেতিয়া ভালকে বুজি পাবা যেতিয়া মই এক্সাম্পলটো দিম এক্সাম্পলটোৰ জৰিয়তে বুজাই দিম সেইখিনি কথা তেতিয়া বেছি ভালকে বুজি পাবা ইন ডিটেইলছ ঠিক আছে আজি আমি কমপ্লিমেন্টারি ফাংশনৰ বিষয়ে আলোচনা কৰিম সো নেক্সট ভিডিওটোত আমি পাৰ্টিকুলাৰ ইন্টিগ্ৰেলৰ সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে এতিয়া ইয়াৰ কাৰণে কমপ্লিমেন্টারি ফাংশন টু ফাইন্ড আউট কৰিব যাওঁতে অলৰেডি যিকিটা স্টেপ পঢ়িছো সেইকিটা স্টেপ মই ভালকে আলোচনা কৰি দিম ইয়াৰ পৰা আমি কি কৰিছিলো যে আমি এই যেটো টার্ম থাকে দ্যাট মিন্স ব্র্যাকেটত যেটো টার্ম থাকে তো তাতো মই ব্র্যাকেটৰ টার্মটো কনসিডাৰেশন লৈ পেলাই মই কি কৰিছিলো যে এই ডিফাৰেন্সিয়েল ইকুৱেশ্যন সেই ডিফাৰেন্সিয়েল অলপ আগৰ যেটো ডিফাৰেন্সিয়েল ইকুৱেশ্যন মই দেখাই দিছিলো লাইক এনে কেনেকুৱা আছিল d টু দি পাৱাৰ n মাইনাস d টু দি পাৱাৰ n minus 1 minus d টু দি পাৱাৰ like এনেকুৱা আছিল প্লাস আছিল most probably তো d to the power n minus 2 plus dot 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 an into y equal to আমি 0 কনসিডারেশন লৈ পেলাই আমি কি পাইছিলো ইয়াৰ পৰা আমি কনসিডাৰ কৰিছিলো যে এই যেটো ব্র্যাকেটৰ ভিতৰত টার্ম আছে এটা n ডিগ্ৰী পলিনোমিয়েল ইয়াৰ কাৰণে আমি কনসিডাৰ কৰিছিলো ৰুট কিটা কি আছে n আমি জানো যে n ডিগ্ৰী পলিনোমিয়েল এটা ম্যাক্সিমাম ৰুট কিটা থাকে n টা থাকে সো তাৰ কাৰণে আমি ৰুট কিটা আমি কনসিডাৰ কৰিছিলো m1 m2 dot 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 mn তাৰ পৰা আমি কি লিখিছো যে এই ইকুৱেশ্যনটো ট্ৰান্সফৰ্ম এই ইকুৱেশ্যনটো ইকুইভ্যালেন্ট টু অ্যানাদাৰ ইকুৱেশ্যন কি বুলি কনসিডাৰ কৰিছিলো d minus m1 mn ঠিক আছে তো লাইক এনেকুৱা আছিল মই অলপ চাই পেলাই লিখি দিছো তোমালোকক ধুনিয়াকে কি আছিল d minus m1 then d minus m2 then প্ৰডাক্ট হৈ আছে গুটেবোৰ dot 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 d minus mn into y equal to 0 বুলি লিখিছো ঠিক আছে এটা তোমালোকে ভালকে মন কৰা যে আমি এই ইকুৱেশ্যনটো লগত ইকুইভ্যালেন্ট বুলি কনসিডাৰ কৰিছিলো আৰু লগতে কেনেকৈ কনসিডাৰ কৰিছিলো বাই টেকিং দ্য কনসিডাৰেশন দ্যাট দিস n degree polynomial have n roots আৰু n roots কনসিডাৰ কৰিবলৈ এটো ইয়াৰ লগত ইকুইভ্যালেন্ট বুলি কনসিডাৰ কৰিছিলো ঠিক আছে তাৰ পৰা আমি এইখিনি কথা পাইছিলো এতিয়া চোৱা এই কথাখিনিকে মই ইয়াত আলোচনা কৰি দিম ঠিক আছে এই কথাখিনি মই ইয়াত বুজাই দিব বিচাৰিম যে তোমালোকক এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন এনে দৰে দিয়া থাকিব ঠিক আছে আৰু ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ বাবে তোমালোকে যদি CF ওলাব লাগে ফাৰ্স্ট কি কৰিব লাগিব
ইয়াত ইকুইভেলেন্টটো এইটো লিখিছিলো ইয়াতে তোমালোকে কি কৰিব লাগিব ফাৰ্ষ্ট ইয়াতে তোমালোকে ইজি হয় বাট লিখোতে অলপ কমপ্লিকেটেডকৈ লিখি দিয়ে চ' বহুত ল'ৰা ছোৱালীয়ে বুজাত অসুবিধা পায় ঠিক আছে চ' ইয়াতে আমি কি কৰিব লাগিব ইয়াৰ পৰা আমি কি কৰিব লাগিব ফাৰ্ষ্ট এই ইকুৱেশ্যনটোৰ বাবে ৰুট কেইটা ফাইণ্ড আউট কৰিব লাগিব আৱাৰ ফাৰ্ষ্ট aim is to find the roots for this equation inside the bracket ঠিক আছে that means a d square minus d minus 6 এই টাৰ্মটোৰ বাবে আমি কি কৰিব লাগিব আমি ৰুট কিটা আমি ফাইণ্ড আউট কৰিব লাগিব আৰু সেই ৰুট কিটা কেনেকৈ ফাইণ্ড আউট কৰিম সো সেই ৰুট কিটা আমি কেনেকৈ ফাইণ্ড আউট কৰিম সো fx ইকুৱেল টু যদি সাম পলিনোমিয়েল দিয়া থাকে ৰুট কিটা কেনেকৈ কৰে ফাইণ্ড আউট কৰা fx ইকুৱেল টু 0 কৰি পেলাই তোমালোকে ৰুট কিটা ফাইণ্ড আউট কৰা ৰাইট সো সেই প্ৰসেছটো ইউজ কৰি পেলাই আমি ফাৰ্ষ্ট cf ক্যালকুলেট কৰিবলৈ যাওঁতে আমি ফাৰ্ষ্ট কি কৰিম we are going to first find out the roots of this equation that means roots of this term that is d square minus d minus 6 by equating this term equal to 0 ঠিক আছে সো সেইখিনি কথা আমি অলৰেডি আলোচনা কৰি দিছো cf ক্যালকুলেট কৰিব যাওঁতে এতিয়া চোৱা তোমালোকে কি কৰিব লাগিব এতিয়া কেনেকৈ ফাইণ্ড আউট কৰিম মই ফাৰ্ষ্ট তোমালোকক দেখাই দিলো এই কোৱেশ্চনটোৰ জৰিয়তে সো ইয়াৰ পৰা তোমালোকে চোৱাচোন সলিউশনটো কৰোঁতে ফাৰ্ষ্ট cf টো ফাইণ্ড আউট কৰিব লাগিব ন আৰু ইয়াতে pi টো দৰকাৰ নাই কাৰণ x টাৰ্মটো যদি মই কৈছিলো আৰু আগতে যে x টাৰ্মটো যদি কি হয় যদি ইকুৱেল টু 0 হৈ যায় that means ইকুৱেশ্যনটো homogeneous differential equation or second order linear differential equation with constant coefficient লৈ ট্ৰান্সফৰ্ম হৈ যায় সো ইয়াৰ পৰা তোমালোকে কি কৰিব লাগিব ফাৰ্ষ্ট you need to find the roots of this term that is d square minus d minus 6 by equating this term equal to 0 সো তাৰপিছত আমি কি কৰিব লাগে cf ক্যালকুলেট কৰোঁতে মই এখিনি কথা তোমাক ডিটেইলছ বুজাই দি আছো তো কিছুমান ৰুল আছে পাৰ্টিকুলাৰ ৰুল সেইবিলাক আমি ইয়াতে লাৰ্ন কৰিব লাগিব সো আজি যিখিনি বেসিক কথা হয় বেসিক কথাখিনি কৈ লওঁ সো নেক্সট ভিডিঅ'ত আমি সো আৰু ডিটেইলছ আমি পঢ়ি যাম ঠিক আছে সো দুটা তিনটা মান ভিডিঅ'ত এই cf pi উলিওৱা যিখিনি ৰুলছ আছে কমপ্লিট হৈ যাব তোমালোকে ধুনীয়াকৈ বুজি পাই যাবা আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিবা ঠিক আছে সো given লিখি লবা given differential equation is d square minus d minus 6 into y equal to 0 ঠিক আছে সো আমি ফার্স্ট কি স্টেপটোত কি হ'ব মই ইয়াত এলগৰিথম হিচাপত স্টেপ 1 স্টেপ 2 হিচাপত বুজাই যাম ধুনীয়াকৈ বুজিবলৈ ট্ৰাই কৰিবা তো স্টেপ 1 ত কি কৰিব লাগিব টু ফাইন্ড আমি কি কৰিম ফার্স্ট স্টেপ 1 ত আমাৰ এইম টু কি আমি কি কৰিব লাগিব আমি এই root kita to find the root of this term আমি কি কৰিব লাগিব to find the root of the term d square minus d minus 6 so মই এখিনি বুজাবলৈহে লিখি দিছো ঠিক আছে তোমালোকে পৰীক্ষাত এনেকৈ লিখিব নালাগে step 1 to find the roots of the term d square minus d minus 6 তোমালোকে হেতু লিখিব নালাগে মই জাস্ট বুজাবলৈ কাৰণে তোমালোকে জাস্ট বুজিবলৈ কাৰণে লিখি ৰাখিব পাৰা পৰীক্ষাত লিখোতে বেলেগ ধৰণে লিখিব লাগিব তো মই কেনেকৈ লিখিব লাগিব এখিনি ক্লিয়াৰলি মই মেনশন কৰি দিম so to find the roots of the term d square minus d minus 6 so কি কৰিব লাগিব আমি ফার্স্ট এটা অক্সিলারি ইকুয়েশন we need to write ইয়াক ইকুয়েশন নম্বৰ 1 দিয়া so ইয়াতে এলগৰিথম টু cf উলিয়াৰ এলগৰিথম টু এক্সাম্পল টু জৰিয়তে তোমালোকক ধুনীয়াকৈ বুজাই দিম we need to write equation 1 we need to write the auxiliary equation we need to write the auxiliary equation we need to write the auxiliary equation for 1 equation 1 ঠিক আছে আৰু auxiliary equation তো আমি কেনেকৈ লিখিম তোমালোকে চোৱা মই কৈছিলো অলপ আগতে ৰুট কিটা ফাইণ্ড আউট কৰিবলৈ auxiliary equation তো লিখা মিনিংটো হৈছে যে আমি ৰুট কিটা ফাইণ্ড আউট কৰিবলৈ কি কৰিম d square minus d minus 6 ইকুৱেল টু আমি 0 আমি পুট কৰিম ঠিক আছে ৰুট কেনেকৈ ফাইণ্ড আউট কৰো by equating the polynomial equal to 0 that means fx equal to some polynomial দিয়া আছে তাৰ root কিটা কেনেকৈ ফাইণ্ড আউট কৰো equal to 0 কৰি পেলাই আমি root কিটা ফাইণ্ড আউট কৰো সো সেই প্ৰসেছটোত আমি যদি d square minus d minus 6 equal to 0 লিখি লওঁ to find the roots of this equation d square minus d minus 6 equal to 0 যদি এনেকৈ লিখি লওঁ তেনেহ'লে সেই ইকুৱেশ্যনটোৱে কি হ'ব ফাইনালি auxiliary equation বুলি পেলাই আমি ক'ব পাৰিম ঠিক আছে সো for to find the auxiliary equation for equation 1 আৰু auxiliary equation to কি হ'ব the লিখিম এতিয়া হেতু কাৰণে সো এতিয়া তোমালোকে পৰীক্ষাত কেনেকৈ লিখিব লাগিব মই কৈ দিছো এখিনি জাস্ট স্টেপ 1 টোৰ কাৰণে কি কৰিব লাগিব এখিনি তোমালোকক লিখি দিছো এটা পৰীক্ষাত কেনেকৈ লিখিব লাগিব চোৱা প্ৰথমতে লিখি লবা given differential equation is d square minus d minus 6 into y equal to 0 তো ইয়াৰ পাছত লিখিবা the auxiliary equation
auxiliary equation for equation 1 is কি হ'ব auxiliary equation to তোমালোকে চোৱা তো auxiliary equation to কি হ'ব d square minus d minus 6 equal to 0 এই equation to আমি equal to 0 put কৰি দিম ঠিক আছে 0 put কৰি পেলাই আমি কি কৰিম ইয়াৰ বাবে আমি root কিটা আমি ফাৰ্স্ট ফাইন্ড আউট কৰি লম সো ভালকে মন কৰিবা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত মোক কমেন্ট কৰি জনাবা So এতিয়া root কিটা কেনেকৈ ফাইন্ড আউট কৰিম ইয়াৰ চোৱাচোন জাস্ট ইউ নিড টু ফেক্টৰাইজ দিস টাৰ্ম তো ফেক্টৰাইজ কৰিব লাগিব কেনেকৈ কৰিম ফেক্টৰাইজ এইবিলাক জানা তোমালোকক শিকাব দৰকাৰ নাই ঠিক আছে সো 3d minus 2d কৰি দিলো তো আলটিমেটলি minus d ৰখিবগৈ সো ইয়াৰ পৰা যদি d এটা কমন লোৱা কি পাবা d minus 3 দেন 2 এটা কমন লোৱা d minus 3 পাবা ঠিক আছে ইকুৱেল টু 0 পাবা সো ইয়াৰ পাছত কি পাবা তোমালোকে d plus 2 into d minus 3 equal to 0 পাবা ঠিক আছে সো ইয়াৰ পাছত তোমালোকে চোৱা কি কৰিব লাগিব ইয়াৰ পাছত তোমালোকে কি পাবা ইয়াৰ ৰুট কিটা কি পাই যাবা this imply d equal to minus 2 and minus 3 that means root of this equation auxiliary equation আমি কি পালো that is the roots of the কিবা the roots of the auxiliary equation is কি পাবা minus 2 and minus 3 ঠিক আছে so minus 2 and plus 3 ঠিক আছে minus 2 and plus 3 এতিয়া চোৱা এই ৰুট কিটাৰ সহায়তে আমি cf2 লিখিম আৰু এই cf লিখাৰ কেইবাটাও ৰুল আছে ঠিক আছে তো আৰু সেই ৰুল কিটা ডিপেন্ড কৰে ৰুট কিটা কেনেকুৱা হ'ব ৰুট কিটাৰ যিটো প্ৰকৃতি হয় দ্য নেচাৰ অফ দ্য ৰুটস দ্যাট মিন্স এই ৰুল কিটা দ্যাট মিন্স কোন কিটা ৰুল ফলো কৰি পেলাই আমি cf2 লিখো for a particular differential equation সেইটো ডিপেন্ড কৰে the nature of the root it depends on the nature of the root এটা so nature of the roots বুলি ক'লে তোমালোকে ক্লাস 10 তো পঢ়িছা ৰুটবোৰ যদি সমান বা বাস্তৱ হয় তেনেকুৱা কনসিডাৰেশন বিলাক আছিল ন ৰুটৰ যেটা নেচাৰ প্ৰকৃতিবোৰ পঢ়িছিলা তো আৰু কি কি আছিল their roots are equal and roots are equal and কি আছিল real বা roots are কি আছিল distinct and real so এইবিলাক কনসিডাৰেশন আছে সেই কনসিডাৰেশন বিলাক লৈ পেলাই আমি ডিফাৰেন্ট ৰুল আছে সেই ৰুলবোৰ আমি আলোচনা কৰিম ঠিক আছে মই সাজ আজি ৰুল নম্বৰ 1 2 তোমালোকৰ লগত আলোচনা কৰি দিম তো নেক্সট ভিডিওটো তোমালোকক ৰুল 2 ৰুল 3 লাইক সো ডিফাৰেন্ট ৰুটছৰ কাৰণে আমি কেনেকৈ আমি cf লিখো সেইবোৰ আমি আলোচনা কৰি যাম ঠিক আছে তো ৰুটছ কি পালো -2 and 3 এটা তোমালোকে দেখি আছা হিয়াৰ তোমালোকে ভালকে মন কৰিবা হিয়াৰ the roots -2 and 3 are distinct ঠিক আছে and real ঠিক আছে so roots -2 and 3 are distinct and real এই root দুটা তোমালোকে কি দেখি আছা দুইটা ৰুটে distinct হয় তো ডিফাৰেন্ট হয় আৰু ৰিয়েল হয় so আমি ফাৰ্স্ট ৰুল নম্বৰ 1 টো ইয়াতে ৰুল নম্বৰ 1 লিখিব দৰকাৰ নাই তোমালোকে ডাইৰেক্টলি পৰীক্ষাত আহিলে জাস্ট গম পাবাই নহয় যে এই দুটা কোন দুটা ৰুট তোমালোকে যিটা ৰুট পাবা হেগিটা ৰুট কিটাৰ নেচাৰ কেনেকুৱা হয় তোমালোকে সেই তাৰ পিছত কি কৰিবা জাস্ট ৰুল বাই ফলোইং দ্য ৰুল ডাইৰেক্টলি তোমালোকে cf2 লিখি দিবা বা তোমালোকে হেয়াত তাত লিখিব না লাগে এক্সামত যে ৰুল 1 ৰুল 2 বাই ফলোইং ৰুল 1 ৰুল 2 জাস্ট লাৰ্ন কৰিব কাৰণে আৰু ইয়াত মই বুজাবৰ কাৰণে এনেকৈ লিখি দিছো ঠিক আছে আৰু পৰীক্ষাত লিখিলে তোমালোকে এটা বেলেগ এটা সিস্টেমতে লিখিব লাগিব সো কিছুমান ইয়াত আছে মই ইনক্লুড হৈ গৈছে বাট তোমালোকক মই আৰু এক্সাম্পল কৰাম তো তেতিয়া ডাইৰেক্টলি মই কি কৰি দিম ডাইৰেক্টলি লিখি যাম যে cf2 কি হয় আৰু বাই ফলোইং দ্য নেচাৰ অফ দ্য ৰুট ঠিক আছে সো আজি এই এক্সাম্পলটো জাস্ট তোমালোকক মই এটা এলগৰিথমটো বুজাবৰ কাৰণে মই এনেকৈ লিখি দিছো বাট তোমালোকে পৰীক্ষাত লিখিলে অলপ ডিফাৰেন্টলি লিখিব লাগিব আৰু কেনেকৈ লিখিব লাগে মই নেক্সট ভিডিঅ'ত তোমালোকক বেলেগ প্ৰবলেম ল'লে মই তোমালোকক বুজাই দিম ঠিক আছে তো বাট ইয়াতে এই কথাবোৰ লিখিব নালাগে মিন্স মই ক'ব বিচাৰিছো যে ইয়াতে যে মই স্টেপ নম্বৰ 1 2 দিলো হেতু লিখিব না লাগে জাস্ট তোমালোকে given equation is this লিখিলৈ জাস্ট তোমালোকে the auxiliary equation for this given differential equation calculate কৰি root কিটা ফাইন্ড আউট কৰি জাস্ট লিখিবা the cf of the therefore the cf of the given differential equation is this আৰু কেনেকৈ লিখিব লাগিব জাস্ট you need to follow the nature of the root কিটাৰ ওপৰত ডিপেন্ড কৰি তোমালোকে লিখি দিলে হৈ গ'ল ৰাইট
এইটো সেই আৰু সেই নেচাৰ অফ দ্য ৰুট বিলাকৰ ওপৰত ডিপেণ্ড কৰি কেইবাটাও ৰুল আছে CF লিখা সেই ৰুল কেইটা আমি ওৱান বাই ওৱান ডিছকাছ কৰিম আজি জাষ্ট আমি ৰুল 1টো আমি ডিছকাছ কৰিম ঠিক আছে তো ৰুল 1টো মই আলোচনা কৰি দিম ঠিক আছে ইয়াতে চোৱা তোমালোকে ৰুট কিটা প্ৰকৃতি কি পাইছা ডিষ্টিংক্ট এণ্ড ৰিয়েল এটা ৰুল 1টো কি হয় তোমালোকে চোৱা ইফ the roots are real and distinct ঠিক আছে ৰিয়েল আৰু যদি ডিষ্টিংক্ট হয় তেতিয়া হলে if roots are real and distinct তেতিয়া হলে তোমালোকে কি কেনেকৈ লিখিবা CF টো তাৰ কাৰণে মই ফৰ্মুলাটো দিছো if roots are real and distinct তো তেতিয়া হলে CF টো কেনেকুৱা ধৰণৰ হ'ব তো মই লিখি দিছো ঠিক আছে তো CF টো কেনেকৈ ধৰণে লিখিব লাগিব যদি ডিফাৰেন্সিয়েল মানি লোৱা যে ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ বাবে n টা ৰুটছ আছে আৰু সেই n টা ৰুটছে কি হয় ৰিয়েল এণ্ড ডিষ্টিংক্ট হয় তেতিয়া হলে আৰু সেই ৰুট কিটা যদি আমি সো লেট মই ইয়াত লিখি দিছো তোমালোকে লিখি লবা কপিত ৰাখি লিখি ৰাখিবা লেট the distinct roots are distinct and real roots are distinct and real roots are কি হয় m1 m2 m3 ... mn ঠিক আছে let the distinct roots are কি লিখো m1 m2 ... mn এইকেইটা ৰিয়েল আৰু ডিষ্টিংক্ট ৰুট হয় তেতিয়া হলে CF টো কি হ'ব তেতিয়া CF টো কি হ'ব মন কৰিবা c1 m1 plus c2 m2 plus ... cn mn আৰু ইয়াতে এই কনস্ট্যান্ট কিটা দেখিছা বেলেগ বেলেগ কনস্ট্যান্ট হয় ডিফাৰেন্ট কনস্ট্যান্ট হয় ঠিক আছে বেলেগ বেলেগ কনস্ট্যান্টৰ সহায়ত এজ এ লিনিয়াৰ কম্বিনেশন অফ দিস ৰুটস m1 m2 mn আমি লিখিব পাৰো যদি ৰুটস কিটা কি হয় ৰিয়েল এণ্ড ডিষ্টিংক্ট হয় ঠিক আছে তো CF কি হয় the linear combination of the roots m1 m2 m3 আমি লিখিব পাৰো with the help of distinct scalars c1 c2 ... cn ঠিক আছে so CF এটো হয় এতিয়া চোৱা যেহেতু for the present case roots are কি হয় roots are -2 and 3 হয় so therefore CF কি হ'ব তো CF কি হ'ব দুটা স্কেলাৰ লৈ লওঁ c1 বুলি লৈছো আৰু এটা c2 লৈছো তেতিয়া হলে সৰি ইয়াতে মই এটা প্ৰেজেন্টেশনটো অকমান ভুল হৈছে সৰি মই আকৌ কাৰেক্ট কৰি দিছো CF টো কি হ'ব c1 e to the power m1x plus c2 e to the power m2x plus ... plus cn e to the power mn x হয় that means এই লিনিয়াৰ কম্বিনেশনটো জৰিয়তে আমি CF টো লিখিব পাৰো যদি roots are real and distinct হয় ঠিক আছে তো লিনিয়াৰ কম্বিনেশনটো চোৱা এক্সপোনেনশিয়েল ফাংচনটো যেটো হয় e to the power x তাৰ e to the power mx ত কি কৰিছো m ৰ ভ্যালুটো ভেৰি কৰি সো আমি কেনেকৈ লিখিছো c1 e to the power m1x plus c2 e to the power m2x plus ... cn e to the power mnx তো CF টো আমি এনেদৰে লিখিম যদি rule 1 টো তোমালোকে মন কৰা যদি roots কিটা real and distinct হয় so in the present case আমাৰ root কিটা কি আছে -2 and 3 আছে so আমি m1 কনসিডাৰ কৰি লৈছো -2 আৰু m2 কনসিডাৰ কৰি লৈছো 3 তো তেতিয়া হলে CF কি হ'ব e to the power -2x হ'ব plus c2 e to the power আমাৰ কি হ'ব 3x হ'ব ৰাইট এটা আমি CF কেনেকৈ ক্যালকুলেট কৰিলো গম পাইছা যে যদি root কিটা real and distinct হয় rule number 1 টো মই কৰিছো যে তেতিয়া হলে আমাৰ CF টো আমি কেনেদৰে ক্যালকুলেট কৰো CF টো কি হয় এটা লিনিয়াৰ কি হয় লিনিয়াৰ কম্বিনেশন হয় আৰু লিনিয়াৰ কম্বিনেশন অফ this function that means এটা পাৰ্টিকুলাৰ ফাংচন আছে ই এক্সপোনেনশিয়েল ফাংচন এই এক্সপোনেনশিয়েল ফাংচনটো এই e to the power mx যদি এক্সপোনেনশিয়েল ফাংচনটোৰ কথা কনসিডাৰ কৰা ইয়াত m ৰ ভ্যালুটো আমি চেঞ্জ কৰি আমি কি কৰো যদি এনেকে এই প্ৰেজেন্টেশনটো যদি এনেকে ধৰণে প্ৰেজেন্ট কৰো তেতে হলে আমি CF টো আমি পাই যাম for if the roots are real and distinct ঠিক আছে তো CF will be this that means c1 e to the power m1x plus c2 e to the power m2x plus ... cn e to the power mnx ঠিক আছে এতিয়া সোয়া ইয়াতে যদি ফার্স্ট আমি এই প্রেজেন্ট যেটো প্রবলেম হয় এই প্রবলেমটোত কি হয় রুট কিটা -2 আৰু 3 আৰু m1 = যদি আমি -2 কনসিডাৰ কৰো m2 = যদি 3 কনসিডাৰ কৰো তেতিয়া হলে CF কি হ'ব CF কি হ'ব c1 দুটা আমি স্কেলাৰ পাম c1 and c2 সেই স্কেলাৰ কিটা সহায়ত আমি এনেকৈ লিখিম যে c1 e to the power -2x
that means c1 into e to the power m1x লিখিছো plus c2 into e to the power m2x যত m1 equal to -2 m3 equal to m2 equal to 3 হয় ঠিক আছে সো এতিয়া ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰিম so the general solution is general solution for the given differential equation is কি হ'ব y equal to cf কাৰণ ইয়াতে যেটো নন হোমোজেনিয়াস টার্ম হেতু 0 হয় গতিকে ইয়াত y equal to only cf হ'ব আৰু y equal to cf কি হ'ব ইয়াতে ক্যালকুলেট কৰি পাইছো c1 into e to the power -2x plus c2 into e to the power 3x so এটো আমি কেনেকৈ পালো cf টো by following the rule number 1 আৰু rule number 1 এ কি কয় যে যদি ৰুট কিটা ৰিয়েল আৰু ডিস্টিংক্ট হয় তেতিয়া হলে cf টো কি হয় c1 into e to the power আৰু এটা পাৰ্টিকুলাৰ ডিফাৰেন্সিয়েল ইকুৱেচনৰ কাৰণে যদি n টা ৰুট থাকে আৰু সেইকেইটা ৰুট m1 m2 m3 and mn হয় আৰু সেইটা ৰিয়েল আৰু ডিস্টিংক্ট হয় তেতিয়া হলে cf টো কি হয় c1 into e to the power m1x plus c2 into e to the power m2x plus ... cn into e to the power mnx আৰু এই ৰুলটো ফলো কৰি আমি যেহেতু আমি যেটো প্ৰেজেন্ট কেস যেটো প্ৰেজেন্ট প্ৰবলেম হয় প্ৰেজেন্ট প্ৰবলেমটো আমি ৰুট কিটা কি পাইছো -2 and -3 পাইছো আৰু সেইকেইটা ৰিয়েল আৰু ডিস্টিংক্ট হয় তো গটিকে আমি কি লিখিব পাৰো যে cf টো কি হ'ব c1 into e to the power -2x plus c2 into c2 into e to the power 3x আৰু ইয়াতে m1 ৰ ভ্যালু কি হয় this is the value of m1 that is -2 and m2 ভ্যালু টো কি হয় 3 হয় সো এটো এনেকুৱা নহয় যে তোমালোকে মই m1 = -2 লৈছো বুলি বলে তোমালোকে -2 ল'ব লাগিব এনেকুৱা কোনো ৰেষ্ট্ৰিকশন নাই ইয়াতে তোমালোকে m1 = 3 ল'ব পাৰা ঠিক আছে m2 = -2 ল'ব পাৰা তো আজি এই ৰুলটোতে আমি সমাপ্ত কৰো সো নেক্সট ভিডিওত আমি ৰুল আৰু বাকি যিকিটা ৰুল আছে দ্যাট মিন্স ইকুৱেল যদি ইকুৱেল আৰু ৰিয়েল ৰুটস থাকে তেতিয়া হলে কেনেকুৱা হ'ব cf ৰ ষ্ট্ৰাকচাৰটো তো ইমাজিনাৰী ৰুটস আহিলে কেনেকুৱা হ'ব তো সেইবিলাক আমি আলোচনা কৰিম নেক্সট ভিডিওত ঠিক আছে সো তোমালোকে এখিনি বুজিবলৈ যত্ন কৰিবা আৰু লগতে ভালকে তোমালোকে এইখিনি বস্তু একদম কনসেপচুৱেলি ধুনিয়াকে যাতে ইন ডিটেইলছ যাতে লাৰ্ন কৰিব পৰা ট্ৰাই কৰিবা আৰু ভিডিওবোৰ যিমান পাৰা শেয়াৰ কৰিবা সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল সো দ্যাটস অল এবাউট ফৰ টুডে